আজি মই পৰম সৌভাগ্য কাৰণ জগতৰ প্ৰতি যদুপতি ৰবীন্দ্ৰ সেই বিশ্বব্ৰহ্মাণ্ডগৰাকী সেই প্ৰভু কবলৈ ৰুচন এদিনো সেই নাৰদৰ মতসহস্ৰ কৰিব মনে মনে মই তোমাকে কৰিছো স্মৰণ এও আহিছে কুণ্ডিলৈ ৰুক্মিণীৰ প্ৰেম নিবেদিছো এইবোৰ দেখি কব লাগে তুমি কব লাগে কৰা উচিত মই অৱশ্যে প্ৰভু ময়ো আহিছোঁ কুণ্ডিলৰ পৰা তাত আছে মোৰ বিশেষ কৰ্তব্য দেৱঋষি আজি মানে তুমিও কুণ্ডিলৰে কুণ্ডিলত গৈ তোমাৰ ৰুক্মিণীৰ বিবাহৰ মই দিছিলোঁ প্ৰশ্ন কিন্তু তোমাৰ নামত অপমান কৰি তথাৎ অপমান কৰিলে বিশ্বনাথ আৰু মুখে দেৱঋষি কোন পাখণ্ডই তোমাকে কুণ্ডিলত কৰিলে অপমান কুণ্ডিলৰ যুৱৰাজ ৰূপময় প্ৰভু কিন্তু তোমাৰ নামত মান সন্মান সকলো সমান সেই প্ৰভু একমাত্ৰ বিনম্ৰ